সকলো অসমবাসী ৰাইজক ধন্যবাদ জনাই মোৰ ব্লগ ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ আপোনালোকে দেখিব পাইছে যে ৰাস্তাৰ মাজত কি ধুনীয়া সুন্দৰ ফুল গছ ফুলি আছে আৰু এয়া দেখিব পাইছে এয়া হৈছে বেংগলোৰ কৰ্ণাটকৰ ৰাস্তা আমি গৈ আছোঁ এখন গাড়ী খালী কৰিবলৈ এয়া পাহাৰৰ ওপৰত পাহাৰ থকা ঘৰবিলাক দেখি কেনেধৰণে লাগিছে আপোনালোকে কমেণ্টত জনাব এইবোৰ মানুহ আপোনালোকে যিমানবোৰ দেখিছে এইবোৰ চব মাইকী মানুহ মহিলাসকল কাপোৰ চিলনি কাপোৰ চিলাই কাম কৰে আমাৰ অসমৰ বহুত কেইগৰাকী আছিল তাতে আৰু ইয়াত গাঁও পৰিৱেশ নিশ্চয় আপোনালোকে দেখিছে নাৰিকল গছেৰে ভৰা এখন ধুনীয়া পৰিৱেশ আৰু ইয়াত আপোনালোকে দেখিব পাব যে গাঁও পৰিৱেশৰ ঘৰবিলাক কি ধৰণৰ এইবিলাক ঘৰ দুৱাৰ আপোনালোকে দেখিব পাইছে এই খুবেই দেখি ভাল লগা এটা পৰিৱেশ আমি বহুত দূৰলৈকে গৈ আছোঁ ইয়াত দেখিছে বহুত দূৰলৈকে খালী কৰিব গৈ আছোঁ আজি আমি গুডাউনত কাম নথকাৰ বাবে বাহিৰত ওলাই আহিছোঁ অন্তিম সময়ত আহি আহি আমি পাই গ'লোহি দোকানখন খালী কৰা জেগাখিনি পাই গ'লোহি আপোনালোকক দেখুৱাম বাৰু কি ধৰণে খালী কৰোঁ এই মাহে এইজন আমাৰ গুডাঙত খুব সদায় যায় মাল আনিবি বহুত দূৰ আৰু ইয়াত দেখিব পাইছে আপোনালোকে আমি খালী গোৱা ষ্টাৰ্ট কৰি দিলোঁ এই ধৰণে আমি পাঁচ পাঁচজন মানুহ আহিছিলোঁ আমি এখন গাড়ী খালী গ'লে পাঁচজনে তিনিশ টকাকৈ পামজনে প্ৰতি তিনিশ টকাকৈ পাম তাৰ ঠিক তেনেধৰণে গুডামত অলপ ইয়াত অলপ কৰি পিনে দিনটো হাজিৰাটো হাজাৰ বাৰশ টকা এটা কিবা এটা কাম আনি কৰোঁ

যাই যাই আমি খালী কৰি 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 লাষ্টত শেষ অন্তিম সময় খালি চালি কৰি পিনে বাই বাই তাত দিলোঁ বৰ্তমান শেষ কৰিলোঁ গাড়ীখন খালি গৈ এতিয়া আমাৰ ৰুমলৈকে